SP Sanjit Krishna greptor juza solise greptor anumati bisari dispurole peron kora hoise CID eta dol anumati pale greptor hobo mukhya hasib kumar sanjay krishnar bhatri SP Sanjit Krishna e muhurtot ahi porise breaking news itur pasot kitu breaking news ahi ase asolote amar hatot SI kelengkari logot jorito bohu keta breaking news ahi ase ami Assam Talks-or darshokokolok jonaisu je The SI Kelengkari logot jorito mul obhijukto SP Sanjit Krishna arthat mukhya hasib Kumar Sanjay Krishnar bhatri Sanjit Krishna greptar hobo pare aru Dispuroloi peron kora hoise CID eta dol anumati pale greptar kora hobo Sanjit Krishna জনাইছো যে রাজ্য কপাই যোৱা এসআই কেলেংকাৰীৰ তদন্ত ন ন তথ্য পোহৰলৈ আহিছে এসপি সঞ্জিৎ কৃষ্ণ গ্ৰেপ্তাৰৰ যুঁজা চলিছে গ্ৰেপ্তাৰৰ অনুমতি বিচাৰি দিছপুৰলৈ পত্ৰ প্ৰেৰণ কৰিছে সিআইডিয়ে আৰু অনুমতি পালে গ্ৰেপ্তাৰ হ'ব সঞ্জিৎ কৃষ্ণ ইতিমধ্যে আমি জনাইছো খবৰ দুই বজাৰ আন এক ব্ৰেকিং নিউজ এসআই কেলেংকাৰীৰ লগত জড়িত কেবাটাও ব্ৰেকিং নিউজ আহি পৰিছে আমি আসাম টক্সৰ দৰ্শকসকলক পটিটো খেহতিয়া আপডেট দি যাবলৈ চেষ্টা কৰিছোঁ আৰু এই মুহূৰ্তত যে তথ্য আহি পৰিছে যে এসপি সঞ্জিৎ কৃষ্ণক বিচাৰি ইতিমধ্যে সিআইডিৰ এটা দল উপস্থিত হৈছে এসপি সঞ্জিৎ কৃষ্ণ গ্ৰেপ্তাৰৰ যুঁজা চলা হৈছে গ্ৰেপ্তাৰৰ অনুমতি বিচাৰি দিছপুৰলৈ পত্ৰ প্ৰেৰণ কৰিছে সিআইডিয়ে আৰু দিছপুৰে যদি অনুমতি দিয়ে তেন্তে গ্ৰেপ্তাৰ হ'ব মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণৰ ভাতৃ সঞ্জিত কৃষ্ণ এটা লক্ষণীয় বিষয়টো হৈ পৰিছে আৰু সঞ্জিত কৃষ্ণৰ হৈতে আৰু কোন কোন ব্যক্তি গ্ৰেপ্তাৰ হ'ব তেওঁলোকৰ বুকু কপি উঠিছে যেহেতু এসআই কেলেংকাৰীৰ লগত জড়িত যি 100 কোটি টকা জড়িত হৈ আছে এই এসআই কেলেংকাৰীত আপুনি চাওক 1 কোটি 2 কোটি অথবা 5 কোটি 10 কোটি নহয় 100 কোটি টকা জড়িত হৈ আছে এই এসআই কেলেংকাৰীৰ লগত প্রতিদিনে আপনার পক্ষত আপনার আপন চ্যানেল আসাম টকস উপলব্ধ ডিস টিভির 1527 নম্বরত এয়ারটেলর 640 নম্বরত জিটিপিএলর 271 নম্বরত এসিসির 9 নম্বরত ডিসিএন ডিজিটালত 156 নম্বরত এনআরএল কেবল টিভিত 14 নম্বরত আর জেসিসির 375 নম্বরত